মোৰতো তাৰ নিউজ চাৰ্জ দৰ্শকসকলে এটা ব্ৰেকিং নিউজ দিব বিচাৰিছো। কামপুৰত বকুলবিধ নিশা অঘটন সংঘটিত হৈছে। কপিনী নদীৰ মাথাউৰী চহৰীয়া অঞ্চলত পৰি কৰুণ মৃত্যু এজন লোকৰ নিশা ঘৰলৈ গৈ থকাৰ পাছত চাইকেলসহ কপিনী বাগৰি পৰে দিলীপ বৰা নামৰ এজন লোক। এই মুহূৰ্তত আমাৰ লগত পোনপটীয়াকৈ ফোন লাইনত সংযুক্ত হৈছে কামপুৰৰ পৰা আমাৰ সাংবাদিক জাভেদ আহমেদ। হয় জাভেদ আহমেদ, সমগ্ৰ ঘটনাৰ বিষয়ে আপুনি কি জনাব? হয়, নিশ্চিতভাৱে ক'ব লাগিব। নিউজ থাৰ্টি অসমৰ দৰ্শকক এক বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো। যোৱাকালি নিশা আমাৰ নগাঁও জিলাৰ কামপুৰ বকুলগুৰিত এজন লোকে কৰুণভাৱে মৃত্যু খাবলগীয়া হৈছে। সেই লোকজনৰ নাম হৈছে দিলীপ বৰা আৰু তেওঁৰ বয়স হৈছে 50 বছৰ। ঘটনা তাত বৰ্তমানলৈকে কোনো স্থানীয় বিধায়ক উপস্থিত হৈছে নেকি, কোনোবা প্ৰশাসনৰ মানুহ উপস্থিত হৈছে নেকি জিলা প্ৰশাসনৰ পৰা? নিশ্চিতৰূপে ক'ব লাগিব, এতিয়ালৈকে কোনো এজন জিলা প্ৰশাসনে হওক বা বিধায়কে হওক এতিয়ালৈকে আহি উপস্থিত হোৱা নাই। কিন্তু ঘটনাৰ তাৎপৰ্যপূৰ্ণভাৱে যে অকল দিলীপ বৰা মানুহজন নহয়, ইয়াৰ কেইদিনমান আগতে এজন মহিলা প্ৰসৱ কৰিবলগীয়া হৈছে। আজিকালি চাওক, ৰাজ্য চৰকাৰে কি কৰিব বিচাৰিছে, তেওঁলোকে যি ডেডলাইনসমূহ বান্ধি দিছিলে, যে অক্টোবৰ মাহৰ আগতে তেওঁলোকে বান্ধি দিছিলে, সেই আজিলৈকে সম্পূৰ্ণ হোৱা নাই। আৰু আজি জল জল পটপটকৈ আজি এই প্ৰমাণ দেখুৱাবলৈ লৈছো য'ত নেকি দিলীপ বৰাজনৰ মানুহজনে আজি মৃত্যু খাব দিবলৈ লৈছে। তাৰ কাৰণ এটাই, যদি আজি এই ৰাস্তাখন থাকিলে এটা নিশ্চিতৰূপে এম্বুলেঞ্চো সোমাব পাৰিলে হয়, আৰু হয়তো যদি বৰ্তমান যি পৰিস্থিতি দেখি আছো, যথেষ্ট প্ৰতিবাদ কৰি আছে সেই স্থানীয় ৰাইজসকলে, আৰু তেওঁলোকে এটা শ্লোগানে দি আছে যে অসম চৰকাৰ হাই হাই, বিজেপি চৰকাৰ হাই হাই, গড়কাপ্তানী বিভাগ হাই হাই বুলি তেওঁলোকে উত্তাল কৰি তুলিছে ঘটনাটো। কিন্তু ঘটনাত তাৎপৰ্যপূৰ্ণ যে আজি অকল যোৱাকালি নিশা এই ঘটনা, তাৰ পূৰ্বেও যথেষ্ট ঘটনা হৈছে। এজন মানুহ, বৃদ্ধ মানুহ এজন গৈ থকা অৱস্থাতে পিছলি পৰি পেলাই সেই বাগৰি পৰি পেলাই নদীত পৰিছে, কপিলী গঢ়খাৱনীয়াত। তেওঁ এতিয়ালৈকে তেওঁ হস্পিটেল আছে। তাতকৈ গুৰুত্বপূৰ্ণ কথা আৰু এটা ক'ব লাগিব, এজনী মাইকী মানুহ এই জাগা এই গড়খাৱনীয়াতে প্ৰসৱ কৰিবলগীয়া হৈছে। তাৰ কাৰণ এটাই হৈছে গড়খাৱনীয়া। হয়, ধন্যবাদ জাভেদ, তথ্য জনাবলৈ। এয়া আছিল আমাৰ কামপুৰ সাংবাদিক জাভেদ আহমেদ, ধন্যবাদ।